সমস্ত বসুন্ধৰী শ্ৰীৰামৰূপে কহৈলা তয় অৱতাতৰি ও বনবাস থপিলা প্ৰীতিৰ বাক্য পালি বিৰাধ কবন্ধ মাৰি চৰলৈলা পাণ এই খৰ দূৰখনক প্ৰভু কৰিলা নিজান এই একপাত হৰা বলি বালি শংকলীলা জীৱ তোমাৰ প্ৰসাদে ৰাজা ভৈলন্ত শুবিব লংকাত পখিলা সাগৰত বান্ধি হেতু ও ৰাম বুঠিলা ৰাৱণ সীতা হৰণৰ হেতু ৰাম মাৰিলা ৰূপ তয়ান তাইক শয়নে ক ভক্ত বিভীষণক কৰিলা অভিষেক অগ্নিত পৰীক্ষা কৰি আনিলা সীতাক ব্ৰহ্মাদেৱে অতি স্তুতি বাণী বুলিলা তোমাক সম্বৰিলা সীতা দশৰথৰ বচনে অযোধ্যাক ৰাখিলা সভা মৈৰ্যে ৰংগ মনে এই কৰিলা ৰাজ্য 10,000 বৎসৰ ও লগে চগে নীলা হবে অযোধ্যা নগৰ ৰোহিণীত ভৈলা হলি ৰাময় অৱতাৰ বিধিৰ প্ৰাণ লৈলা মুষ্টিৰ প্ৰহাৰ প্ৰলম্ব মুষ্টিকৰ দন্ত বক্ৰবীৰ লীলাই মাৰিলা ভাৰ সৰিলা ভূমি বুদ্ধই অৱতাৰে বেদ পথ কৰি চন্ন বামনয় শাস্ত্ৰে মুহি আশা সৰ্বজন নিশ্চিন্তে চৰণ নাম নলৱে তোমাৰ সদায় প্ৰমুক্ত লোক পাখণ্ড আচাৰ অকলিৰ শেষত হইবা কল্কি অৱতাৰ কাটি মাৰি মেলচক কৰিবা বুন্দামাৰ সবাকো বুধিবা বুদ্ধগণ যতই আছে অকলিৰ শেষত সত্য প্ৰবৰ্তাব্য পাছে ও নৰহৰি গোবিন্দ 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 ৰাম নৰহৰি গোবিন্দ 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 ৰাম ৰাম এ ৰাৱণত কুমাৰ অৱতাৰে তুমি ফুৰিলা দুষ্কৰ ব্ৰহ্মচৰ্য পাধুৰী পিঠু ৰাজা তোমাত সুধিলা মহা জ্ঞান সমস্ত তত্ত্বক তুমি কৰিলা ব্যাখ্যা নাৰদৰি নামে অৱতাৰ পঞ্চৰত্ন নামে তত্ত্ব কৰিলা প্ৰচাৰ ৰাম হে ৰাম জগয় চৰিলে মহামহিক পদ পায় শৰীৰ কীৰ্তন কৰি ও ফুৰাবি নাবাই ৰাম ফুৰিলাই অৱতাৰায় নৰ নাৰায়ণ ও কলিৰ দুষ্কৰ তপ ও চিত্তৰ নায় ৰাম তোমাক মুহিবে কাম দেৱ
আজি ও দৰ্প চুৰ কৰিলা উলটি গইলা লাজি ও ৰাম বুঢ়া আমাৰ মানে একেলগে পৰি মৰা